बरपेटा रोड डॉक्टर श्यामा प्रसाद मुखार्जी प्रतिमूर्ति उन्मोचन करिले मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मा 1901 চনৰ 6 জুলাই तारिखे जन्म हुआ विशिष्ट शिक्षाविद राष्ट्रीयतावादी नेता और भारतीय जनसंघर प्रतिष्ठापक नेतागराकीर जन्मदिन पवित्र क्षण मुख्यमंत्री उन्मोचन करिले प्रतिमूर्ति श्यामा प्रसाद मुखार्जी जन्मदिन स्मरणीय और पवित्र दिन उल्लेख करिले मुख्यमंत्रीगराकी श्यामा प्रसाद मुखार्जी आबक्ष मूर्ति उन्मोचन कर मुख्यमंत्री हिमंत बिश्व शर्मा आक्रमण लक्ष्य कर लगे हरबुगर विधायक मनोरंजन तालुकदारक सी पी आई एम विधायकगढ़ अभिभावक मंत्री रंजित दासे हे बरपेटार उन्नयन साधिब बुली कटाक्ष कर मुख्यमंत्रीगढ़ आमार बाबे एटा अत्यंत स्मरणीय और मंगलमय दिन आज दिन जनसंघर प्रतिष्ठापक सभापति भारत प्रथम गराकी उद्योग और वाणिज्य मंत्री डॉक्टर श्यामा प्रसाद मुखार्जी जन्म हुई श्यामा प्रसाद मुखार्जिये संविधान 370 धारा विलुप्तिकरण जम्मू काश्मीरक सम्पूर्ण भावे भारतवर्षर लगत विलयकरण और पाकिस्तानत देश विभाजनर समयत हत्या लुंठनर बलि हुआ हिंदू और सिख सकलर होई तेखेते जीवनजोरा संग्रामत अवतीर्ण हुई निजे बौद्ध धर्म व्यक्ति नहयो भारतर महाबुद्धि संघर तेखेत सभापति आसिल आरो देखे विदेशे बौद्ध धर्म सकलो साधक गुरु सकलर सहिते तेखेते एटा सु सम्पर्क बजाय राखिसिल श्यामा प्रसाद मुखार्जी एने एगराकी व्यक्ति आसिल जिगराकी व्यक्तिये कलिकता विश्वविद्यालय অসমীয়া ভাষা প্রবর্তন করেছিল আর ডক্টর বীরিনসি কুমার বড়ুয়াক প্রথম গড়াকি অসমীয়া অধ্যাপক হিসাবে কলিকতা বিশ্ববিদ্যালয়ত তেখেতে নিযুক্তি দিছিল কলিকতা বিশ্ববিদ্যালয়ের উপাচার্য হৈ থকার সময়সুয়াত আর পরবর্তী সময়সুয়াত অসমৰ হৈতে তেওঁ অত্যন্ত সু সম্পর্ক বজায় রাখিছিল আর সমগ্র অসমখন ভ্রমণ করে তেখেতে অসমৰ শিক্ষা ব্যৱস্থাৰ মাধ্যম বাধ্যতামূলকভাৱে অসমীয়া ভাষা হ'ব লাগে বুলি মত পোষণ কৰিছিল কাৰাগাৰৰ পৰা মুকলি হোৱাৰ পাছতে সমষ্টি উন্নয়নত ব্যস্ত হৈ পৰিছে অখিল গগৈ শিৱসাগৰক লৈ অখিল গগৈ ৰচা সকলো পৰিকল্পনাৰ কথা সাংবাদিকক জনালে বিধায়ক গৰাকী শিৱসাগৰক লৈ অখিল গগৈৰ সপোন 10 বছৰত বিশ্ব পৰ্যটন ক্ষেত্ৰ হ'ব শিৱসাগৰ চালে চকুৰুৱা হ'ব প্ৰতিটো পৰ্যটন ক্ষেত্ৰ কাৰণ মই এইবিলাকক লৈ বহুদিন ধৰি কাম কৰি আছো আপোনালোকে জানে কাজিৰঙা অৰ্কিড পাৰ্ক কৰিছোঁ গতিকে টুৰিজিম টুৰিষ্ট কেনেকৈ আনিব লাগে কেনেকৈ টুৰ অপাৰেটৰৰ লগত ডিল কৰিব লাগে কেনেকৈ টুৰিষ্টক ছেটিছফাই কৰিব লাগে সেইবিলাক মই সেইটো কাৰণে কৰিব খুজিছোঁ যে তিনিটা বস্তু এটা হ'ল টুৰিষ্ট টুৰিষ্ট ভলণ্টিয়াৰ টুৰিষ্ট গাইড আৰু টুৰিষ্ট অপাৰেটৰ শিৱসাগৰ আৱৰ্ত ভৱনত সাংবাদিকৰ সৈতে মত বিনিময় কৰোঁতে বহু হস্ৰম্যাদী পৰিকল্পনাৰ ঘোষণা অখিল গগৈৰ 15 দিনৰ ভিতৰত ফুমাৰি ভাত খাব পৰা অৱস্থা হ'ব জয়সাগৰ অসামৰিক চিকিৎসালয়ৰ প্ৰতিটো স্নানাগাৰ আৰু শৌচাগাৰৰ বিধায়ক পুঁজিৰ ধন আবণ্টন হোৱাৰ পূৰ্বেই ৰূপায়ণ হ'ব এই পৰিকল্পনা অক্টোবৰ মাহৰ আগত মই টুৰিজিমৰ কেইটামান কাম কৰিম সেইটো হ'ল এই ছাইটবিলাক পূৰা চাফা কৰিম মই ইতিমধ্যে ষ্টেট আৰ্কিঅলজি আৰু ষ্টেট টুৰিজিমৰ লগত মোৰ মোটামুটি মেটচিং হৈ গৈছে তেওঁলোকক অফিচাৰবিলাকক লগত লৈ মই কাম ষ্টাৰ্ট কৰিছোঁ কিন্তু নেশ্যনেল আৰ্কিঅলজি এইচ আই অফিচাৰজন ইয়াত নাথাকে নাথাকেই মানে ডিউটিয়ে কৰি আমাৰ দেখা নাই ৰংঘৰলৈ গৈছোঁ কাৰেংঘৰলৈ গৈছোঁ অফিচাৰ নাই চিকিউৰিটিকেইটা থাকে আকৌ আনকি ষ্টাফৰো এজন মানুহ নাথাকে এইটো আচৰিত কথা আমাৰ আটাইতকৈ ডাঙৰ সম্পদটোত মানে ষ্টাফৰ মানুহবিলাক থকা নাই আৰু মই ইচ্ছা কৰি এতিয়ালৈকে ধমকি লগোৱা ষ্টাৰ্ট কৰা নাই কাৰণ কাইলৈ মোৰ লগত আটাইবিলাক ডিপাৰ্টমেণ্টৰ ডি চিয়ে মিটিং এনাউন্স কৰিছে গতিকে কাইলৈ 11 বজাৰ পৰা সেই মিটিং হ'ব মই তাত তেওঁলোকক খুব ধৈৰ্যৰে সৈতে তেওঁলোকৰ কথাখিনি শুনি লওঁ আৰু শুনি লোৱাৰ পাছত তেওঁলোকক মই কামখিনি দিবলৈ চেষ্টা কৰোঁ
15 দিনৰ ভিতৰত পৰিকল্পনা কাৰ্যকৰী নহলে কৰ্তৃপক্ষৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱাৰ হুংকাৰ অখিল গগৈ মানে হে আটাইবিলাকৰ প্ৰজেক্ট লৈ মই মন্ত্ৰীৰ লগত এতিয়া 12 তাৰিখৰ পৰা অকল লবি কৰিম আৰু যে এটো দিব লাগিব এটো নিদিব লাগিব নিদিলেও কোনো ডিপাৰ্টমেণ্টক মই শান্তিৰে থাকিব নিদিও সাংবাদিকৰে মত বিনিময়ত অখিল গগৈ বৰ্ণনা কৰিলে শিৱসাগৰ নগৰৰ কদৰ্য ৰূপৰ কেৱল নগৰেই নহয় ঐতিহাসিক শিৱসাগৰৰ প্ৰতিটো পুৰাতাত্ত্বিক স্থানৰো জৰাজীৰ্ণ ৰূপৰ বৰ্ণনা দিলে বিধায়কগৰাকীয়ে অক্টোবৰৰ ভিতৰত প্ৰতিটো স্থানেই পৰিষ্কাৰ কৰাৰ নিশ্চিতি প্ৰদান কৰিলে অখিল গগৈয়ে চৰকাৰী যিবিলাক অফিচাৰ তেওঁলোক এতিয়ালৈকে মোৰ ওচৰলৈ অহা নাই আৰু মই ইচ্ছা কৰি তেওঁলোকক মতাও নাই যিবিলাক নিজে নিজে আহিছে তেওঁলোকক মই কামখিনি দিছোঁ আৰু এতিয়ালৈকে মিউনিচিপেলিটি অহা নাই কিন্তু মই বিচাৰিম যে অহা অক্টোবৰ মাহৰ ভিতৰত অক্টোবৰ মাহত আমাৰ টুৰিষ্ট ছিজনটো ষ্টাৰ্ট হ'ব অক্টোবৰ মাহৰ আগত মই শিৱসাগৰ টাউনখন একদম সম্পূৰ্ণ মোৰ ঘৰখন যেনেকৈ মই চাফা কৰি ৰাখোঁ তেনেকৈ কাম আৰম্ভ কৰিম মই প্ৰথমতে চিভিল হস্পিটেলত যেনেকৈ দায়িত্ব দিছোঁ তেনেকৈ টাউন কমিটিকো মানে মিউনিচিপেলিটিকো সেই দায়িত্ব দিম শিৱসাগৰক দেশৰ ভিতৰতে আগশাৰীৰ পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়ি তোলাৰ লক্ষ্য অখিল গগৈৰ সেই লক্ষ্যৰ বাটত হেঙাৰ হোৱাৰ সম্ভাৱনা থকা প্ৰতিজন লোকক আগতীয়াকৈ সকীয়াই দিলে বিধায়কগৰাকীয়ে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট স্বাগতম বিৰতিৰ পাছত আজি ইউৰো কাপৰ প্ৰথমখন ছেমি ফাইনেল ইংলেণ্ডৰ ঐতিহাসিক ৱেম্বলি ষ্টেডিয়ামত অনুষ্ঠিত হোৱাৰ প্ৰথমখন ছেমি ফাইনেলত মুখামুখি হ'ব পূৰ্বৰ দুটাকৈ চেম্পিয়ন দল ভাৰতীয় সময়মতে নিশা 12:30 স্পেইনৰ সৈতে আৰম্ভ হ'ব দুৰ্দান্ত ফৰ্মত থকা ইটালীৰ যুঁজ দ্বিতীয়খন ছেমি ফাইনেলত ইংলেণ্ড মুখামুখি হ'ব ডেনমাৰ্কৰ দুয়োখন ছেমি ফাইনেলৰ লগতে 12 জুলাইত অনুষ্ঠিত হ'বলগীয়া ফাইনেলখনো অনুষ্ঠিত হ'ব ৱেম্বলি ষ্টেডিয়ামত শিশুৰ টীকাকৰণ অভিযান হাৰিয়ানাৰ কৰ্ণালৰ একাংশ শিশুৱে ভাগ লৈছে কৰোণাৰ টীকাকৰণ অভিযানত কেৱল ভাগ লোৱাই নহয় গাঁৱে ভূঞে গৈ টীকাকৰণৰ সহযোগিতা সম্পৰ্কে ৰাইজক বুজনিও দিছে এই শিশুৰ দলটিয়ে सबको वैक्सीन लगवानी चाहिए क्योंकि जो तीसरी लहर है उसमें बच्चों को भी ज़्यादा खतरा है 18 साल के बाद जो ऊपर है उनका लगवानी चाहिए पर वे लगवा नहीं रहे हैं जल्दी से जल्दी सारे वैक्सीनेशन लगाएं अनुशासन का पालन करें इधर मास्क लगा कर आए এতিয়া কণমানিসকলেও কবলৈ বাধ্য হৈছে আজি আপুনি দেৰি কৰি আছে কিন্তু দেৰিয়েই আপোনাৰ বাবে বিপদ পাতিব ইয়াত কোনো সন্দেহ নাই যে টীকাকৰণৰ বাবে সকলোৱে অপেক্ষা কৰি আছে দিনক দিনে বৃদ্ধি পাই গৈ আছে কিন্তু তাৰ মাজতো এনে একাংশ লোকো আছে যিসকলে ভেকচিনেশ্যনৰ পৰা বিশেষ দূৰত্ব বৰ্তাই ৰাখিছে আৰু এইসকল কণমানিয়েই তেওঁলোকক প্ৰেৰণা যোগাবলৈ চেষ্টা কৰি আছে যে আপুনি আহক ভেকচিন লওক কি কয় কণমানিসকলে শুনো আহক यहाँ पर रजिस्ट्रेशन पहले हम पूछते हैं कि आपका रजिस्ट्रेशन हुआ हुआ है कि नहीं अगर नहीं हुआ तो यहाँ पे उनको टोकन नंबर देते हैं फिर यहाँ पर उनका नाम उनकी एज और मोबाइल नंबर लिखते हैं मैं जी यहाँ पे रजिस्ट्रेशन करने के बाद उनका आधार कार्ड देखता हूँ किसी को पता नहीं था कि यहाँ वैक्सीनेशन लग रही है फिर हमने दो कुछ आसपास वालों को बताया उन्होंने और आसपास वालों को बताया और ऐसे यहाँ बंदे आने शुरू हो गए और अभी यहाँ डेली बहुत 100-200 बंदे आ जाते हैं और अगर हम ऐसे ही करेंगे तीन बंदे और तीन को बताएंगे तो शायद ही वैक्सीनेशन कैंप जल्दी खत्म हो वैक्सीनेशन सेंटर और एहोमो सोबी हरियाणा करनाल अंचल जो सामाजिक संस्था सेवा भारतीय एक विशेष उद्योग ग्रहण करिसे वैक्सीनेशन और गति बढ़ाबलै स्वास्थ्य विभाग होते एलोके एकेलगे काम करिसे जार प्रभाव भलदरे पड़ी काफी देशों में 70-80% वैक्सीन लग चुकी है और हमारे देश में काफ़ी लोगों ने वैक्सीन लगवा ली है बट अभी बहुत से लोग हैं जो वैक्सीन नहीं लगवा पाए और आज ये सेवा भारती आश्रम है जो यहाँ पे मैं वैक्सीनेशन कराने आया था अपनी मिसेस की ठीक है जी यहाँ पे बड़ा अच्छा प्रोग्राम है बहुत सही सब ने योगदान दिया बच्चे बैठे हैं सब कोऑपरेटिव हैं बहुत बढ़िया है यहाँ पे सिस्टम सारा हर वैक्सीनेशन सेंटर पर जाकर लोगों को जागरूक किया है और आगे भी ऐसे करते रहेंगे हमारा लक्ष्य है कि कोई भी हरियाणा प्रांत के अंदर कोई भी सदस्य ऐसा ना रहे जिसको वैक्सीनेशन ना हो কণমানিসকলে কৰা আহ্বানৰ পোনপটীয়া প্ৰভাৱ দেখা গৈছে এতিয়া এই অঞ্চলসমূহতো টীকাকৰণৰ বাবে ওলাই অহা লোকসকলক দেখা গৈছে এয়া অত্যন্ত শুভ লক্ষণ যদি আপুনি এতিয়াও এনেধৰণৰ কিন্তু পৰন্তৰ মাজত সোমাই আছে
তেনেহলে ওলাই আহক, কারণ টিকা সম্পূর্ণ সুরক্ষিত। সেয়েহে কণমানি সকল শুনক আর টিকা সুনিশ্চিত করক। ব্যুরো রিপোর্ট, নিউজ 18 নেটওয়ার্ক।